हेलो फ्रेंड्स কি খবৰ আশা কৰিছো সকলোৱে ভালে আছে কুশলে আছে পুনৰবাৰ সকলোকে স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅলৈ আৰু আজি আপোনালোকক মই দেখাব বিচাৰিছো মেচুকাৰ কিছুমান হোমষ্টে দেখাব বিচাৰিছো আশা কৰিছো আপোনালোকৰ সুবিধা হ'ব কাৰণ যিসকল ধৰক মেচুকা আহিব বিচাৰিছে তেওঁলোকে এই হোমষ্টে বিলাকত থাকি খুবেই ভাল পাব আৰু আমি যেটো হোমষ্টেত আছিলো এটোৱে হৈছে আমি থকা হোমষ্টেটো পটলা হোমষ্টে হয় ফুডিং লজিং গোটেইখিনি সুবিধা ইয়াতে দিয়া আছে আৰু মানে পৰিবেশটো ইমান ধুনিয়া হয় হোমষ্টেটো মানে ঘৰত থকা নিচিনা আমি পাল্লো আৰু একচুয়ালি ইয়াৰ মানুহবিলাকৰ ব্যৱহাৰ বিলাক খুবেই ভাল হয় মানুহবিলাক খুব ভাল পাইছো আমি ব্যৱহাৰ পাতিবিলাক আৰু এইফালে দেখা পাইছে গোটেই পৰিবেশটো অকনমান দেখুৱাই দিছো এইফালে মেইন গেট এয়া আৰু খুবেই যেটো ঠাণ্ডা পৰিছে সেই কাৰণে আমি এয়া মানে হোমষ্টে মালিকৰ কিচেন পাই গলোহি তেওঁলোকে জুই হেকি আছে আমিও হেকু বুলি ভাবিলো পুতলা হোমষ্টে মানে এয়া মালিকৰ ইয়াতে মানে আমি জুই হেকি আছো ইমান ধুনিয়া সুবিধা দিছে তেও মানে আপোনালোক আহিব মেচুকা আৰু পুতলা হোমষ্টেত আপোনালোকে থাকিব এইখিনি সুবিধা আপোনালোকে পাব বহুত ভাল হয় মালিকজন আপোনালোকে আহিব আৰু ডিটেইলছটো দিয়াই আছে আপোনালোকক মই দেখালোৱে গোটেইখিনি ৰুম কেনেকুৱা গোটেই এৰিয়াটো আপোনালোকক দেখুৱালো গতিকে আপোনালোকে খুবেই ভাল পাব আপোনালোক আহিব আৰু ইয়াত ইমানেই ঠাণ্ডা জুই মানে হেকিবই লাগিব ইয়াতে জুই হেকি আছো এইফালে সকলোৱে আছে Kaone gombo pambinya gombo dam nang na spirelo ro. Ano ako man nan gon lilang gon ka dati. Mesuka jui heki asu de. Chilo mane ta shipsia. Ghorat jui heka aro mesuka jui heka. Moza to kenuka lagise. Chiba sa hon ta ka ka chibo ni tipo mon mar. Ye hutul ke na. Bol ni kara ni dabe. To ko puto bola ta. Putola. Putola. Hoy awon chiba tan man. Ini wa. Ya khuni mala deman. ये वाला कहाँ से लिया आप? सुमदिया ये वाला कहाँ से लिया? जिला मेवा कुलसुम ग्लास আৰু এইফালে আমি এতিয়া মানে উলাই আহিছো নিউ গম্পালে আহি আছো এইফালে সন্ধিয়া হৈছে মানে ৰাতিয়ে হ'ব এতিয়া আমি তাত যি চাবলগীয়া আছে জানো পাওনে নাপাওগে চাব কাৰণে কাৰণ দেৰি হৈ গল আমাৰ উলুৱা ইমান ঠাণ্ডা জুই ফুৱাই মেলি উলাই আহিছো আৰু এইফালে পৰিবেশটো দেখা পাইছে ৰাতি মানে হও এইফালে চাওক এয়া হওয়াই হৈছে নিউ গম্পা আমি সোমাই যাম এতিয়া ভিতৰত এয়া মেইন গেট হৈছে এখন এ লিখা নাই নেকি লিখা নাই দেখোন নিউ গম্পা বুলি নিদিয়ে না এইফালে চাওক টাউনখন কি ধুনিয়া ওয়াও কিমান ধুনিয়া লাগিছে ঘৰবিলাক ওয়াও মজা আমাৰ যেহেতু অহা মানে দেৰি হৈ গল ৰাতিয়ে হৈছে আৰু ভালদৰে সেই কাৰণে দেখুৱাব পৰা নাই কিন্তু ৰাতি ভিউটো আপোনালোকক দেখুৱাই আছো ৰব কি মজা লাগিছে এইফালে চাওক মানে ৰাতিৰ ভিউটো চাওক ইমান ধুনিয়া লাগিছে দেখা পাইছে আপোনালোকে ওয়াও এইয়া চাওক দুৰণিৰে পাহাৰৰ চিনাকি ভিউটো আপোনালোকক দেখুৱালোৱে কেনেকুৱা লাগিলে আপোনালোকে কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু একচুয়ালি আমাৰ কি হ'ল ৰাতি হৈ যোৱাৰ বাবে ইয়াত এভাগী মন্দিৰ আছিলে সেই মন্দিৰ ভাগ আমি চাবলৈ নাপালো উপায় নাই আৰু এতিয়া যাওঁ টাউনত অকনমান সোমাওগৈ আপোনালোককো দেখুৱাই আছো চাই থাকিব ভিডিওটো এতিয়া হেয়া মেচুকা টাউনতে মানে মাৰ্কেট আহিছো অকনমান নিউ গম্পাৰ পৰা ৰিটাৰ্ণ হওঁতে মানে আন্ধাৰ হৈ গল আৰু কাপোৰৰ দোকানত কাম এটা আছিলে ভাবিলো আৰু ইয়াৰ মানে কাপোৰৰ দামবিলাকনো কেনেকুৱা ট্ৰাই এটা কৰি চাওঁ বুলি ভাবিলো সেই কাৰণে আহিছো মাৰ্কেটলৈ আহিছো ইয়াত কিমান তেনেকৈ কাপোৰৰ দোকান নাই দেই দেখা নাই তেনেকৈ অলপ চলপ আছে আৰু তাকে সোমাওচোন বাৰু ট্ৰাই এটা মাৰি চাওঁ প্ৰাইচবিলাক কেনেকুৱা কি ক'ত সোমাও এইবিলাক জাকেটবিলাক আছে দেই ইয়াতে प्राइस इसका प्राइस कितना 1800 क्या 1800 है अच्छा ये ब्लॉग देखिए मैं हाँ देख रही हूँ এটা ব্যাগ মই লৈছো বুলি কম কতে नौका इसका कितना प्राइस ডিঙিতে লৈ লৈছো 750 बहुत ज़्यादा है नहीं है कम कर देगा आप ले लीजिए ठीक है नहीं चाहिए कितना है प्राइस कितना 2400 अच्छा
इसका कितना दीदी ये कुट का ये 3000 का अच्छा मेसुका में प्राइस ज़्यादा है ना नीचे से हाँ थोड़ा ज़्यादा है 36 में तो नहीं है मैम এইবিলাক চাওক মানে কাপোৰবিলাক এই জেন্সৰ জেন্সৰ চাৰ্ট লেডিজৰ কিনে এখন কি মেচুকা হোটেল মেচুকা বহুত দাম দেই ইয়াৰ বস্তুবিলাক কিনিব নোৱাৰি মই সৰু বস্তু এটা বিচাৰি ফুৰিছোঁ সেইটোও পোৱা নাই বাকী বস্তুবিলাকতো কিনিব নোৱাৰিয়ে যথেষ্ট দাম হয় এইফালে ললো দেই চাইছিলোঁ যে এয়া মোৰ মানে মৰম লাগিলে লৈ লৈছোঁ আৰু চিন স্বৰূপে একো লোৱা হোৱা নাই তেনেকৈ এই দুটাই লৈছোঁ পাৰ্চ ইমান লছ দিছে এই পাৰ্চকেইটা যে ল'লোঁ কিমান দাম জানেনে পাৰ পিচ 600কৈ লৈছে বহুত দাম হয় ইয়াতে বস্তু কিনিব নোৱাৰি যাওঁ এতিয়া মাৰ্কেটৰ পৰা ওলাই আৰু বাকী হোমষ্টেবিলাক আপোনালোকক দেখাই আছোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি শেষৰলৈকে চাই থাকিব বুলি আশা ৰাখিলোঁ এইফালে এইটো এটা হোমষ্টে হয় KP হোমষ্টে হয় ইয়াতে কণ্টেক্ট নাম্বাৰ দিয়া আছে চিপেষ্ট হোমষ্টে হয় খুবেই ধুনীয়া এইটো একদম এয়াৰপৰ্টৰ মানে এৰিয়াৰ কাষতে লাগি আছে আৰু এইফালেদি এনেকৈ এইটো এটা হোমষ্টে হয় ডিজিলিং হোমষ্টে ইয়াত ফোন নাম্বাৰ দিয়া আছে প্ৰত্যেকটো হোমষ্টে ইয়াত খুবেই ধুনীয়া হয় আপোনালোকে যিকোনো হোমষ্টে ল'ব পাৰে আহিলে আৰু আগতীয়াকৈ আপোনালোকে বুকিঙো কৰাব পাৰে যিহেতু মই কণ্টেক্ট নাম্বাৰ ইয়াত দিয়াই আছে মই আপোনালোকক দেখাই দিছোঁ গোটেইখিনি এৰিয়াটো দেখাই দিছোঁ আশা কৰিছোঁ আপোনালোকৰ সুবিধা হ'ব আৰু কেইটামান মই হোমষ্টে দেখাইছোঁ ৰ'ব এইটো এটা আছে KPN হোমষ্টে গোটেইখিনি ইয়াতে ডিটেইলছ দিয়াই আছে আপোনালোকে যদি প্ৰয়োজন হয় ল'ব পাৰিব এইটো এটা হোমষ্টে কণ্টেক্ট নাম্বাৰ ইয়াতো দিয়াই আছে আপোনালোকে ভালদৰে জুম কৰি পেলাই কণ্টেক্ট নাম্বাৰটো ইয়াৰ পৰা লৈ ল'ব পাৰিব আৰু একেবাৰে কম প্ৰাইজতে গোটেইবিলাক হোমষ্টে আপোনালোকে পাই যাব আমি কাৰণ ট্ৰাই কৰিছিলোঁ সেইকাৰণে জনাব পাৰিছোঁ আপোনালোকক আৰু এইফালে ইয়াতো এটা হোমষ্টে আছে এৰিয়াবিলাক সকলোৰে খুবেই ধুনীয়া হয় এৰিয়ালৈ প্ৰশ্নই নাহে এইফালে এয়া আপোনালোকে কণ্টেক্ট কৰিব পাৰিব আৰু এইফালে এয়া এইটো এটা হোমষ্টে হয় ইয়াতো গোটেই কণ্টেক্ট নাম্বাৰখিনি দিয়াই আছে আপোনালোকে আগতীয়া বুকিং কৰিব পাৰিব বা ফোন কৰি আপোনালোকে গোটেইখিনি ডিটেইলছ সুধিব পাৰিব এয়া আপোনালোকে যদি প্ৰয়োজন হয় কণ্টেক্ট কৰিব Yargep Chu হোমষ্টে আৰু ইয়াতো মানে এয়া কেইবাটাও হোমষ্টেৰ মানে এড্ৰেছ দিয়াই আছে ইয়াত আপোনালোকে এইকেইটা হোমষ্টেৰ লগতো আপোনালোকে কণ্টেক্ট কৰিব পাৰিব একেবাৰে কম প্ৰাইজতে আপোনালোকে পাই যাব আৰু জেগাবিলাক খুবেই ধুনীয়া হয় এইফালে আৰু এটা হোমষ্টে চাওক শিবা হোমষ্টে ইয়াতো কণ্টেক্ট নাম্বাৰ দিয়াই আছে লিখাই আছে SBI মেচুকা এয়া আৰু এটা আছে ইয়াতে হোমষ্টে ৱেলকাম টু জেনৱাৰ্ছ হোমষ্টে নিয়াৰ ক্ৰাফ্ট চেণ্টাৰ মেচুকা কণ্টেক্ট নাম্বাৰ ইয়াত দিয়াই আছে এইটো এটা হোমষ্টে কি তাজিন হোমষ্টে ফুডিং এণ্ড লজিং আৰু এইফালে কণ্টেক্ট নাম্বাৰ ইয়াতে দিয়া আছে এইফালে এইটো এটা হোমষ্টে ৱেলকাম টু GT হোমষ্টে কণ্টেক্ট নাম্বাৰ ইয়াত দিয়াই আছে এয়া বহুখিনি হোমষ্টে আপোনালোকক দেখুৱালোঁ এড্ৰেছবিলাক দিয়াই আছে তাতে আশা কৰিছোঁ যিসকল মেচুকা আহিব বিচাৰে তেওঁলোকৰ সুবিধা হ'ব আৰু আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ যদি চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব